আজিৰ পৰা টিহু শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ মহাৰাজ জয়ন্তী। টিহুৰ ঐতিহ্যমণ্ডিত টিহুনগৰ শ্ৰী শ্ৰী লক্ষ্মী পূজা মহাৰাজ জয়ন্তী আজিৰে পৰা অহা 20 অক্টোবৰলৈ টিহুনগৰ হৰিমন্দিৰ প্ৰাংগণত 5-দিনীয়া বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে। এই উদ্দেশ্যে টিহুনগৰৰ ৰাজপথত উলিওৱা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। সাংস্কৃতিক শোভাযাত্ৰাটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰে বিশিষ্ট নাট্যকাৰ অভিনেতা চম্পক শৰ্মাই আৰু অভিনেত্ৰী নন্দিনী কাশ্যপে। টিহু হৰিমন্দিৰৰ পৰা উলিওৱা বিশাল শোভাযাত্ৰাটোৱে টিহুনগৰৰ ৰাজপথেৰে পৰিভ্ৰমণ কৰি শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ বন্দনাৰে মুখৰিত কৰি দেৱীৰ জয়ধ্বনি দিয়া পৰিলক্ষিত হয়। উদযাপন সমিতিয়ে প্ৰকাশ কৰা কাৰ্যসূচী অনুসৰি 16 অক্টোবৰৰ পুৱা উদযাপন সমিতিৰ সভাপতি সুৰেন্দ্ৰ নাথ ডেকাই পতাকা উত্তোলনেৰে মহাৰাজ জয়ন্তীৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। 5-দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা টিহুনগৰ শ্ৰী শ্ৰী লক্ষ্মী পূজা মহাৰাজ জয়ন্তীৰ বিভিন্ন কাৰ্যসূচীৰে অহা 20 অক্টোবৰত সামৰণি পৰিবলগীয়া সাংস্কৃতিক অনুষ্ঠানত 2023 বৰ্ষৰ ইণ্ডিয়ান আইডল বিজয়ী কণ্ঠশিল্পী ঋষি সিঙে গীত মাত পৰিৱেশন কৰিব। টিহুবাসী ৰাইজলৈ মই এইখিনিতে লক্ষ্মী পূজাৰ উলগ জনাইছোঁ আৰু ইয়াৰ জৰিয়তে মই গোটেই অসমবাসীৰ ৰাইজলৈও লক্ষ্মী পূজাৰ উলগ জনাইছোঁ। আজি ৰজত জয়ন্তী উপলক্ষে টিহুত যি এক শোভাযাত্ৰা আৰম্ভ হ'ল, সেই শোভাযাত্ৰাত মই নিজে অংশগ্ৰহণ কৰি খুবেই ভাল লাগিছে। ইয়াৰ টিহু ৰাইজৰ সকলো ওলাই আহিছে, শোভাযাত্ৰাটো আমাক দেখিয়ে গম পাইছে, বহু লোক ইয়ালৈ আহিছে ওলাই। গতিকে ৰাইজলৈ শুভেচ্ছা জনালোঁ আৰু টিহুবাসী ৰাইজৰ এই লক্ষ্মী পূজাৰ প্ৰতি থকা যি টান তাক দেখি মই আপ্লুত হৈছোঁ। সকলোৰে ভাল হওক, শেষত সকলোকে লক্ষ্মী পূৰ্ণিমাৰ উলগ জনাওক, ধন্যবাদ। ময়ো সমূহ অসমবাসী ৰাইজক লগতে টিহুবাসী ৰাইজক লক্ষ্মী পূৰ্ণিমাৰ বহুত বহুত শুভকামনা আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে এই যি পৰিৱেশ সৃষ্টি হৈছে তাৰ বাবে আমি আচলতে মহাৰাজ জয়ন্তী সমিতিক বহুত বহুত ধন্যবাদ দিব লাগিব যে লক্ষ্মী পূৰ্ণিমাৰ উপলক্ষে তেওঁলোকে 5-দিনীয়া কাৰ্যসূচী আয়োজন কৰিছে টিহুত টিহুনগৰত। গতিকে খুব ভাল লাগিছে আচলতে গোটেই পৰিৱেশটো আপোনালোকে ইতিমধ্যে দেখা পাইছে আৰু ময়ো এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ পাই নিশ্চয় বহুত আনন্দিত হৈছোঁ। ধন্যবাদ।